আজি আমাৰ এটা খবৰ আছিলে। খবৰৰ ভিত্তিত আমাৰ মিকিৰিভেটা আৰক্ষী আৰু আমাৰ এটা দলে আমি বিভিন্ন ঠাইত আমি নাকা চেকিং কৰি আছিলোঁ আৰু নাকা চেকিং কৰি থাকোঁতেই খবৰৰ ভিত্তিত আমি ঠিক মিকিৰিভেটা চাৰিআলিৰ কিছুদূৰ আগত আমি এখন গাড়ী সন্দেহবশত আমি ডিটেইন কৰোঁ। ডিটেইন কৰাৰ পিছত যেতিয়া দেখোঁ যে আমি তালাচী চলাওঁ আৰু তালাচী চলোৱাৰ পিছত আমি চাৰিজন তাত ব্যক্তি তাত পাওঁ আৰু তেওঁলোকক তালাচী চলাওঁতে আমি তেওঁলোকৰ জিম্মাৰ পৰা 386খন ATM কাৰ্ড চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ। তাৰ লগে লগে কেছ ৰুটি 40,925 টকা আৰু 5টা মোবাইল ফোন, 2টা কেলকুলেটাৰ আৰু বিভিন্ন ধৰণৰ নথি পত্ৰ আমি উদ্ধাৰ কৰিলোঁ আৰু যিখন গাড়ী লৈ আহিছিলে ৱেগনাৰ গাড়ী সেইখন আমি ডিটেইন কৰি থৈছোঁ। আৰু যেতিয়া আমি প্ৰথমে সোধপোছ কৰিলোঁ যে এইটো ইমান ATM কাৰ্ড ক'ৰ পৰা আহিল, তেওঁলোকে কোনো উত্তৰ দিব পৰা নাই। শেষত ক'লে যে এটা CSP কথা ক'লে আৰু এতিয়া আমাৰ সোধপোছ চলি আছে আৰু প্ৰাথমিক তদন্তৰ পৰা আমি গম পাইছোঁ যে এই যিখিনি ATM কাৰ্ড তেওঁলোকৰ জিম্মাৰ পৰা পোৱা গৈছে সেইবোৰৰ পৰা তেওঁলোকে কিছু পইচা উলিয়াবলৈ সক্ষম হৈছিলে। নগাঁৱত গৈ পেলাই তাত পইচা উলিয়াইছিলে আৰু মিকিৰিভেটা এলেকাত বৰভগীয়া যিটো অঞ্চল আছে তাতে ATM আছে, তাৰ পৰা তেওঁলোকে পইচা উলিয়াবলৈ সক্ষম হৈছে। আমাৰ তদন্ত একেবাৰে ইনিচিয়েল ষ্টেজত আছে, গতিকে আমি এতিয়া বিশেষ একো ক'ব নোৱাৰিম। চাৰিজন মানুহ ইতিমধ্যে আমি আটক কৰিছোঁ আৰু এই গোটেই চাব লাগিব এই চেইনটোত ইমান ATM কাৰ্ড কেনেকৈ তেওঁলোকৰ হাতলৈ আহিল আৰু পিন নাম্বাৰ পৰা কেনেকৈ তেওঁলোকে পালে, কেনেকৈ পইচা উলিয়ালে, এইটো আমি বিশদভাৱে তদন্ত কৰিলে এই কথাখিনি ওলাই পৰিব। আমি গোটেইকেইজন মানুহ হ'ল আমাৰ ময়ূৰাবাৰী থানাৰ এলেকাৰ দেৱাগুৰি আছে, আমাৰ নামকেইটা কৈ দিছোঁ আপুনি। এজন হ'ল মাছুদ আহমেদ, মুবাৰক হুছেইন, ছাদ্দাম হুছেইন আৰু তাস্কিৰ আহমেদ, গোটেইকেইটা পুলিচ ষ্টেচন হ'ল ময়ূৰাবাৰী। গুণাইগুৰিৰ 3জন আছে, গুণাইগুৰি আৰু এজন দেৱাগুৰি আছে। আৰু চাওঁ এই ATM কাৰ্ডখিনি আমি চাব লাগিব, ভেৰিফিকেশ্যন কৰিব লাগিব কাৰ ATM কাৰ্ড হয়, কোন বেংকত কোনে খুলিছিলে, কেনেকৈ তেওঁলোকৰ হাতলৈ আহিল ইমান ATM কাৰ্ড। এতিয়া আমি তদন্ত কৰিহে আছোঁ, আমি ইনিচিয়েল ষ্টেজ, গতিকে আমি যেতিয়া গম পাম যে কি ক্ষেত্ৰত তেওঁলোক জড়িত যদি আছে তেতিয়াহ'লে গম পাব আপোনালোকে। আজি আমাৰ এটা খবৰ আছিলে, খবৰৰ ভিত্তিত আমাৰ মিকিৰিভেটা আৰক্ষী আৰু আমাৰ এটা দলে আমি বিভিন্ন ঠাইত আমি নাকা চেকিং কৰি আছিলোঁ আৰু নাকা চেকিং কৰি থাকোঁতেই খবৰৰ ভিত্তিত আমি ঠিক মিকিৰিভেটা চাৰিআলিৰ কিছুদূৰ আগত আমি এখন গাড়ী সন্দেহবশত আমি ডিটেইন কৰোঁ। ডিটেইন কৰাৰ পিছত যেতিয়া দেখোঁ যে আমি তালাচী চলাওঁ আৰু তালাচী চলোৱাৰ পিছত আমি চাৰিজন তাত ব্যক্তি তাত পাওঁ আৰু তেওঁলোকক তালাচী চলাওঁতে আমি তেওঁলোকৰ জিম্মাৰ পৰা 386খন ATM কাৰ্ড চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ। তাৰ লগে লগে কেছ ৰুটি 40,925 টকা আৰু 5টা মোবাইল ফোন, 2টা কেলকুলেটাৰ আৰু বিভিন্ন ধৰণৰ নথি পত্ৰ আমি উদ্ধাৰ কৰিলোঁ আৰু যিখন গাড়ী লৈ আহিছিলে ৱেগনাৰ গাড়ী সেইখন আমি ডিটেইন কৰি থৈছোঁ। আৰু যেতিয়া আমি প্ৰথমে সোধপোছ কৰিলোঁ যে এইটো ইমান ATM কাৰ্ড ক'ৰ পৰা আহিল, তেওঁলোকে কোনো উত্তৰ দিব পৰা নাই। শেষত ক'লে যে এটা CSP কথা ক'লে আৰু এতিয়া আমাৰ সোধপোছ চলি আছে আৰু প্ৰাথমিক তদন্তৰ পৰা আমি গম পাইছোঁ যে এই যিখিনি ATM কাৰ্ড তেওঁলোকৰ জিম্মাৰ পৰা পোৱা গৈছে সেইবোৰৰ পৰা তেওঁলোকে কিছু পইচা উলিয়াবলৈ সক্ষম হৈছিলে। নগাঁৱত গৈ পেলাই তাত পইচা উলিয়াইছিলে আৰু মিকিৰিভেটা এলেকাত বৰভগীয়া যিটো অঞ্চল আছে তাতে ATM আছে, তাৰ পৰা তেওঁলোকে পইচা উলিয়াবলৈ সক্ষম হৈছে। আমাৰ তদন্ত একেবাৰে ইনিচিয়েল ষ্টেজত আছে, গতিকে আমি এতিয়া বিশেষ একো ক'ব নোৱাৰিম। চাৰিজন মানুহ ইতিমধ্যে আমি আটক কৰিছোঁ আৰু এই গোটেই চাব লাগিব এই চেইনটোত ইমান ATM কাৰ্ড কেনেকৈ তেওঁলোকৰ হাতলৈ আহিল আৰু পিন নাম্বাৰ পৰা কেনেকৈ তেওঁলোকে পালে, কেনেকৈ পইচা উলিয়ালে, এইটো আমি বিশদভাৱে তদন্ত কৰিলে এই কথাখিনি ওলাই পৰিব। আমি গোটেইকেইজন মানুহ হ'ল আমাৰ ময়ূৰাবাৰী থানাৰ এলেকাৰ দেৱাগুৰি আছে, আমাৰ নামকেইটা কৈ দিছোঁ আপুনি। এজন হ'ল মাছুদ আহমেদ, মুবাৰক হুছেইন, ছাদ্দাম হুছেইন আৰু তাস্কিৰ আহমেদ, গোটেইকেইটা পুলিচ ষ্টেচন হ'ল ময়ূৰাবাৰী। গুণাইগুৰিৰ 3জন আছে, গুণাইগুৰি আৰু এজন দেৱাগুৰি আছে,
আর চাও এই এটিএম কার্ডখানি আমি চাব লাগবে, ভেরিফিকেশন করব লাগবে কার এটিএম কার্ড হয়, কোন ব্যাংকত কোনে খুলিছিলে, কেনে হাতলে আহিল মানে এটিএম কার্ড না, আমি এটা আমি তদন্ত করি আছো, আমি ইনিশিয়াল স্টেজ, গতি আমি যেটা গম পাম যে কি ক্ষেত্রে জড়িত যদি আছে তো গম পাব আপনার।